হেল্ল' এভৰি ওৱান আপোনালোকক স্বাগতম জনাইছোঁ মোৰ শিক্ষামূলক ইউটিউব চেনেলটোলৈ ত' বন্ধুসকল আপোনালোকৰ বাবে ম'ষ্ট ইম্পৰ্টেণ্ট টপিক লৈ আহিছোঁ সমান্তৰ প্ৰগতি এৰি এৰিথমেটিক প্ৰগ্ৰেছন ত' ইম্পৰ্টেণ্ট হয় এই চিৰিজটো আপোনালোকৰ বাবে ত' স্কিপ নকৰাকৈ সকলোবোৰ চাবলৈ চেষ্টা কৰক এই ধৰণৰ কুৱেশ্যন আপোনালোকৰ এক্সামত অহা দেখা যায় যিহেতু আৰু এইটো টপিকৰ ওপৰত আপোনালোকৰ নিশ্চয় এটা নহ'লেও কমন পৰিব বুলি মই আশা কৰিছোঁ আৰু এইকেইটা কুৱেশ্যনৰ পৰা আপোনালোকে প্ৰচেছটো গম পাব যে এই ধৰণৰ কুৱেশ্যন আহিলে কেনেধৰণে ছ'লভ কৰিব পাৰিব ত' আশা কৰিছোঁ আপোনালোকে ভাল পাব ত' স্কিপ নকৰাকৈ সকলোবোৰ চাবলৈ চেষ্টা কৰক ত' আৰম্ভ কৰিছোঁ প্ৰথম কুৱেশ্যন চাব থাৰ্টি টাৰ্ম অৱ দি এ পি টেন চেভেন ফ'ৰ ডেছ ইজ ত' দহ সাত আৰু চাৰি এই সমান্তৰ প্ৰগতিটোৰ ত্ৰিছ নম্বৰ সংখ্যাটো কি হ'ব বুলি কৈছে ত' ইয়াতে আপোনালোকে কিছুমান বেচিক কথাবোৰ কৈ দিছোঁ ত' এই ধৰণৰ কুৱেশ্যন আহিলে সমান্তৰ প্ৰগতিৰ ত' ত্ৰিছ নম্বৰ সংখ্যাটো উলিয়াবলৈ দি দিছে যিহেতু এটা ছিৰিজৰ ত' কোনটো চিৰিজৰ দিয়া আছে সেইটো চাই লওক ছিৰিজটো দিয়া আছে টেন চেভেন ফ'ৰ অথবা এইটো চাব পাৰে ইংলিছৰখিনিয়ে টেন চেভেন ফ'ৰ ত' ইয়াৰ আপোনালোকৰ ডিফাৰেঞ্চটো কিমান আছে সেইটো চাই ল'ব ডিফাৰেঞ্চটো আছে আপোনালোকৰ মাইনাছ থ্ৰী ডিফাৰেঞ্চটো আপোনালোকে কেনেকৈ চেক কৰিব দ্বিতীয় দ্বিতীয় টাৰ্মৰ পৰা ফাৰ্ষ্ট টাৰ্মটো মাইনাছ কৰি দিব অথবা ছেভেনৰ পৰা যদি মাইনাছ টেন কৰি দিয়ে তেন্তে আপোনালোকৰ কিমান পাব মাইনাছ থ্ৰী হৈ যাব আপোনালোকৰ ডিফাৰেঞ্চ মাইনাছ থ্ৰী হ'ব ডিফাৰেঞ্চটো যিহেতু ডিফাৰেঞ্চ চেম থা ছেম আছে চাব গোটেইকেইটা মাইনাছ কৰি চাব ফ'ৰৰ পৰা ছেভেন মাইনাছ কৰিলেও আপোনালোকৰ মাইনাছ থ্ৰিয়ে পাব ডিফাৰেঞ্চটো ছেইম আছে যিহেতু তো এই ধৰণৰ কুৱেশ্যনত ফৰ্মুলাটো কি হ'ব ফৰ্মুলাটো হৈছে আপোনালোকৰ এইটো যোনটো নেকি দিয়া আছে এইটো ফৰ্মুলা এন ইজ ইউকুৱেল এ প্লাছ এন মাইনাছ ওৱান ইন্টু ডি তো ইয়াতে এটোৱে কি বুজাইছে এটোৱে হৈছে ফাৰ্ষ্ট চাৰ্ম অথবা প্ৰথম কি আছে এই যোনটো চিৰিজ দিয়া থাকে তাৰ প্ৰথমত কোনটো থাকিব সেইটোৱে এ মান অথবা দহটো হ'ব এ মান আৰু এন এনটোৱে কি বুজায় নাম্বাৰ অফ টাৰ্ম অথবা কেইটা নাম্বাৰ আছে আৰু ডিটোৱে বুজাইছে কি ডিফাৰেঞ্চ ডিফাৰেঞ্চটো ডিফাৰেঞ্চটো আমি কিমান পাইছিলোঁ মাইনাছ থ্ৰী তো এইটো আমি চল্ভ কৰিম এতিয়া এইটো ফৰ্মুলাত পুড কৰিম ত' চিৰিজটো চাই ল'ব কি কি আছিলে টেন এ মান টু টেন হৈ যাব ইয়াত লিখা আছে যিহেতু আপোনালোকে চাব পাৰিব এ মান টু টেন আৰু ডি এ মানটো আপোনালোকৰ মাইনাছ থ্ৰী আৰু ত্ৰিছ নম্বৰ যিহেতু উলিয়াব দিছে থাৰ্টি নাম্বাৰটো উলিয়াবলৈ দিছে যিহেতু সেইটো গোটেই থাৰ্টিন হ'ব এনৰ নাম্বাৰটো এইটো চাব ফৰ্মুলতে বঢ়াই দিছোঁ ত' এ এনৰ মানটো যিহেতু থাৰ্টিন অঁ থাৰ্টিন বোলে ছ'ৰি থাৰ্টি হয় ত' এনৰ মানটো থাৰ্টি হয় ত' এ মানটো এইটো ফৰ্মুলা চাওক এ মানটো টেন প্লাছ এনৰ মান্ছটো এনৰ মানটো থাৰ্টি মাইনাছ এই ফৰ্মুলামতে মাইনাছ ওৱান ইন্টু ডি মানটো মাইনাছ থ্ৰী আছিলে ত' টেন প্লাছ টুৱেণ্টি নাইন থাৰ্টিৰ পৰা মাইনাছ ওৱান কৰিলে টুৱেণ্টি নাইন ইন্টু মাইনাছ থ্ৰী ত' টেন আকৌ তিনিয়ে ঊনত্ৰিছক পূৰণ কৰিলে এইট্টি চেভেন হয় মাইনাছ চিন যিহেতু মাইনাছ প্লাছ মাইনাছ হয় মাইনাছ আৰু টেনৰ পৰা যদি মাইনাছ এইট্টি চেভেন কৰে তেন্তে মাইনাছ ছেভেণ্টি চেভেন পোৱা যায় ত' অপশ্যন কোনটো আছে চাই লওক সেইবোৰ আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব তো অপশ্যন আছে এইড আছে কাৰেক এন্সৰ মাইনাছ ছেভেণ্টি চেভেন হ'ব অথবা দহ সাত চাৰি ডট দট এই সমান্তৰ প্ৰগতিটোৰ ত্ৰিছ নম্বৰ সংখ্যাটো হ'ব মাইনাছ ছেভেণ্টি চেভেন নেক্সট কুৱেশ্যন চাব নেক্সট কুৱেশ্যন চোৱাৰ আগতে এইবোৰ আপোনালোকে স্ক্ৰীণশ্বট মাৰি দিব তেতিয়া আপোনালোকে পি ডি এফসমূহ পাবই যিহেতু স্ক্ৰীণশ্বট নামাৰিলেও হ'ব পি ডি এফসমূহ পাবলৈ আপোনালোকে টেলিগ্ৰাম চেনেলে জইন হ'ব অথবা হোৱাটছআপ গ্ৰুপ এটাও খোলা হৈছে তাতো আপোনালোকে জইন হ'ব পাৰিব ত' মই ডেছক্ৰিপশ্যনতে হোৱাটছআপৰ লিংকটো দি দিম তাতে গৈ আপোনালোকে জইন হ'লে হৈছে তো প্ৰথমটো হৈ গ'ল নিশ্চয় বুজি পাইছে চাগে নেক্সট কুৱেশ্যন দি মিচিং টাৰ্ম ইন এ পি থাৰ্টিন ডেছ থ্ৰী ইজ তো ইয়াতে তিনিটা সংখ্যা দিয়া আছে ত' মাজতে খালী আছে সেই মাজৰ সংখ্যাটো কি বহিব সুধি ইয়াতে আপোনালোকক কৈছে তো এই ধৰণৰ যদি কুৱেশ্যন আহে তেন্তে আপোনালোকৰ ফৰ্মুলাটো কি হ'ব এইটো ফৰ্মুলা হ'ব চৰি এইটো ফৰ্মুলা হ'ব এ টু অথবা দুটা টাৰ্ম দিয়া আছে যিহেতু এ টু ত' এ টু ইজ ইকুৱেল টু এ ওৱান প্লাছ এ থ্ৰী আৰু দুইৰে ডিভাইড কৰি দিলে এনচাৰটো ওলাই যাব ত' কিমান দিয়া আছে এ ওৱানৰ মানটো এ ওৱানৰ মানটো থাৰ্টিন দিয়া আছে যিহেতু প্লাছ আকৌ এ থ্ৰীৰ মানটো থ্ৰী দিয়া আছে থাৰ্টিন প্লাছ থ্ৰী কিমান হ'ল ছিক্সটিন আৰু দুইৰে ডিভাইড কৰিলে কিমান হ'ব কাৰেক্ট এন্সাৰ এইট ত' অপশ্যন কোনটো আছে অপশ্যন আছে বি তো ইয়াৰে মাজত কি বহিব মাজৰ সংখ্যাটো হ'ব এইট ত' এইটো মাইনাছ কৰি ডিফাৰেঞ্চটো ছেম হয়নে নহয় এইটো মাইনাছ কৰিব এইটৰ পৰা যদি চৰি এইটৰ পৰা যদি থাৰ্টিন মাইনাছ কৰি দিয়ে তেন্তে কিমান ওলাব ফাইভ ফাইভ হ'ব মাইনাছ ফাইভ হ'ব আৰু আপোনালোকৰ আকৌ থ্ৰীৰ পৰা যদি এইট মাইনাছ কৰি দিয়ে তেন্তে মাইনাছ ফাইভ হ'ব ডিফাৰেঞ্চটো ছেইম আছে যিহেতু এইটো এটা সমান্তৰাল প্ৰগতি হয় বুলি প্ৰমাণিত কৰিব পাৰি বা কেতিয়াবা সুধিব পাৰে তো নিশ্চয় এই ধৰণৰ কুৱেশ্যন আহিলে আপোনালোকে পাৰিব এইটো ফৰ্মুলাত বহাই দিব যেতিয়া আপোনালোকৰ এই ধৰণৰ মিচিং টাৰ্ম সোধে তেতিয়া এইটো ফৰ্মুলা ইউজ কৰিলে আপোনালোকৰ এন্সাৰটো ওলাই যাব এ টু ইজ ইকুৱেল টু এ ওৱান প্লাছ এ থ্ৰী ডিভাইডেড বাই টু নেক্সট থ্ৰী নাম্বাৰত দি আছে হুইচ টাৰ্ম অৱ দি এ পি থ্ৰী এইট থাৰ্টিন এইটিন ডেছ ইজ ছেভেণ্টি এইট ত' তিনি আঠ তেৰ ওঠৰ দেই সমান্তৰ প্ৰগতিটোৰ কিমান নম্বৰ সংখ্যাটো আঠসত্তৰ বুলি কৈছে তো কিমান নম্বৰটো আঠসত্তৰ হ'ব সেইটো উলিয়াব লাগে তো এইটো আপোনালোকে চাব ডিফা ফাৰ্ষ্ট টাৰ্মটো দিয়া আছে ইয়াতে কিমান দিয়া আছে ফাৰ্ষ্ট টাৰ্ম প্ৰথমটো গম পাই আপোনালোকে থ্ৰী হ'ব প্ৰথমটোৱে ফাৰ্ষ্ট টাৰ্ম এই ইমানটো ত' ডিফাৰেঞ্চটো আপোনালোকে গম পাইছে এইটৰ পৰা থ্ৰী মাইনাছ কৰিলে ফাইভ হ'ব ইয়াত দেখুৱাই দিয়া হৈছে আৰু এনৰ মানটো যিহেতু উলিয়াবলৈ দিছে আৰু এনৰ মানটো দিয়া হৈছে চেভেণ্টি এইট ত' ফৰ্মুলাটো কি আছিলে এ এন ইজ ইকুৱেল এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি ত' এনৰ মানটো পোট কৰি দিছোঁ ইয়াত ছেভেণ্টি এইট ইজ ইকুৱেল এ মান টু থ্ৰী থ্ৰী বঢ়াই দিছোঁ প্লাছ এন যিহেতু উলিয়াবলৈ দিছে এন মাইনাছ ওৱান ইণ্টু ডি মান টু ফাইভ অথবা ডিফাৰেঞ্চ টু ফাইভ আৰু এতিয়া ইয়াতে ছেভেণ্টি এইট ইজ ইকুৱেল থ্ৰী প্লাছ এইটো ফাইভৰ লগত এন টো পূৰণ কৰিলে ফাইভ এন হ'ব মাইনাছ আকৌ ফাইভৰ লগত ওৱান পূৰণ কৰিলে ফাইভেই পাব ত' ছেভেণ্টি এইট ওলালে ইজ ইকুৱেল ত' পাঁচৰ পৰা তিনি মাইনাছ কৰিলে আপোনালোকৰ মাইনাছ টু হ'ব ইয়াত যিহেতু মাইনাছ চিন আছে আৰু প্লাছ ফাইভ এন ত' ছেভেণ্টি এইট প্লাছ যিহেতু এইটো আপোনালোকৰ মাইনাছ টু আছিলে ইফালে গ'লে আপোনালোকৰ প্লাছ টু হৈ যাব ছেভেণ্টি এইট প্লাছ টু ইজ ইকুৱেল ফাইভ এন ত' ইয়াতে ছেভেণ্টি এইট প্লাছ টু কিমান হ'ল এইট্টি ইফালে ফাইভ এন ত' এতিয়া এনৰ মানটো উলিয়াব পাৰিম এইট্টি বাই ফাইভ ত' এন এনটো ইফালে লিখিলে মানে এইট্টিটোৰ ওপৰত থাকিব আৰু ফাইভটোৰ তলত আৰু পাঁচেৰে আশী কেইবাৰ যাব ষোল্ল ভাৰ ষোল্ল ভাৰ যাব ত' ষোল্ল নাম্বাৰ এতিয়া ছিক্সটিন নাম্বাৰটো হ'ব চেভেণ্টি এইট ত' কাৰেক এন্সৰ অপশ্যন ডি নিশ্চয় বুজি পাইছে নেক্সট কুৱেশ্যন চাব তো আপোনালোকৰ মাজলৈ হোমৱৰ্ক কেইটামানো লৈ আহিছোঁ সেইকেইটা আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব তো আৰু দুটামান কৰি লওঁ তাৰপিছত আপোনালোকক হোমৱৰ্কখিনি দেখুৱাই দিম ত' সেইখিনি আপোনালোকে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দি টুৱেণ্টি ফাৰ্ষ্ট টাৰ্ম অফ এন এ পি হোচ ফাৰ্ষ্ট টু টাৰ্মছ আৰ মাইনাছ থ্ৰী এন ফ'ৰ ইজ ত' এটা সমান্তৰ প্ৰগতিৰ প্ৰথম দুটা সংখ্যা কি যদি মাইনাছ তিনি আৰু চাৰি হয় তেন্তে একৈছ নম্বৰ সংখ্যাটো কি হ'ব কৈছে এটা সমান্তৰ প্ৰগতিৰ প্ৰথম দুটা সংখ্যা কি কি দিয়া আছে মাইনাছ তিনি আৰু চাৰি তেন্তে একৈছ নম্বৰ সংখ্যাটো কি হ'ব ত' ফৰ্মুলাটোতো একেই হ'ব তো ফাৰ্ষ্ট টাৰ্ম দিয়া আছে আপোনালোকে এ মানটো থ্ৰী ডি মানটো আপোনালোকে নিশ্চয় গম পাব ছেকেণ্ড টাৰ্মৰ পৰা ফাৰ্ষ্ট টাৰ্মটো মাইনাছ কৰে যিহেতু ফ'ৰ মাইনাছ মাইনাছ থ্ৰী মাইনাছে মাইনাছে প্লাছ হৈ যাব যিহেতু প্লাছ হ'লে ছেভেন হৈ যাব ডি মানটো চেভেন ডিফাৰেঞ্চটো আৰু এনৰ মানটো যিহেতু ইয়াত দিয়া আছে টুৱেণ্টি ওৱান বুলি তো আমাক উলিয়াব দিছে কি এ এনৰ মানটো চৰি এন নহয় আমাক উলিয়াব দিছে একৈছ নম্বৰ সংখ্যাটো কি হ'ব তো এ এন দিয়া আছে সত্ৰটো দি ইয়াতে দিয়া আছে এইটো ফৰ্মুল আপোনালোকে বখালে এন্সাৰসমূহ পাই যাব এ এন ইজ ইকুৱেল এ প্লাছ এন মাইনাছ ওৱান ইণ্টু ডি এইটো ফৰ্মুলতে বহাই চাওক ত' দিয়া আছে ইয়াতে এ টুৱেণ্টি ওৱান ইজ ইকুৱেল টু এ মানটো যিহেতু দিয়া আছে ফাৰ্ষ্ট টাৰ্মটো আছিলে মাইনাছ থ্ৰী ইণ্টু এনৰ মানটো টুৱেণ্টি ওৱান মাইনাছ ওৱান ইণ্টু ডি মানটো দিয়া আছিলে চেভেন ত' এ টুৱেণ্টি ওৱান ইজ ইকুৱেল টু মাইনাছ থ্ৰী প্লাছ একৈছৰ পৰা মাইনাছ ওৱান গ'লে বিছ হ'ব ইন্টু চেভেন ত' এ টুৱেণ্টি ওৱান ইজিকুৱেল টু মাইনাছ থ্ৰী প্লাছ সাতে বিছক পূৰণ কৰিলে এশ চল্লিছ পাব আৰু এ টুৱেণ্টি ওৱানৰ মানটো হ'ব এশ চল্লিছৰ পৰা মাইনাছ থ্ৰী কৰিলে মানে কিমান পাব ত' এশ সাতত্ৰিছ ওৱান থাৰ্টি চেভেন হ'ব কাৰেক্ট এনচাৰ ত' একৈছ ইয়াতে কি সুধিছিলে একৈছ নম্বৰ সংখ্যাটো কি হ'ব ত' একৈছ নম্বৰ সংখ্যাটো হ'ব ওৱান থাৰ্টি চেভেন অপশ্যন ছিৰি ইজ কাৰেক্ট নেক্সট চাব দি নাম্বাৰ অফ মাল্টিপলছ অফ ফ'ৰ বিটুইন টেন এণ্ড টু ফিফ টু ফিফটি ইজ ত' দহ আৰু এ দুশ পঞ্চাছৰ ভিতৰত দহ আৰু দুশ পঞ্চাছৰ ভিতৰত চাৰিৰ গুণিত কেইটা আছে বুলি কৈছে দহ আৰু দুশ পঞ্চাছৰ ভিতৰত চাৰি গুণিত কিমান আছে অথবা চাৰি চাৰি দুগুণ আঠ এনেকৈ আপোনালোকৰ আঠ আৰু চাইজ তিনিগুণ বাৰ যিহেতু দহৰ দহ আৰু দুশ পঞ্চাছৰ ভিতৰত হ'ব লাগিব আঠটো নহ'ব ডাইৰেক্ট বাৰৰ পৰা হ'ব তো ইয়াতে দি দিছোঁ চিৰিজটো কেনেকৈ হ'ব বাৰ ষোল্ল বিছ ডডত তাৰ দুশ পঞ্চাছটোতো যিহেতু আপোনালোকৰ চাৰিৰে ডিভাইড নহয় বা পূৰণ কৰি পাব নোৱাৰি তো সেই গতিকে দুশ ঊনপঞ্চাছটো পাব নোৱাৰি আৰু দুশ আঠচল্লিছটো পাব পাৰি সেই গতিকে দুশ পঞ্চাছৰ ভিতৰত টু ফৰ্টি এইটটোৱে চাৰিয়ে পূৰণ কৰিব পাৰি বা চাৰি পূৰণ কৰি পাব পাৰি ত' এই চিৰিজটো হ'ল এইটো বাৰ ষোল্ল বিছ ডট ডট টু ফ'ৰ্টি এইট ত' ফাৰ্ষ্ট টাৰ্মটো কিমান পালে ইয়াতে এ টুৱেল্ভ অথবা এ মানটো বাৰ পালে আৰু দি ডিফাৰেঞ্চটো চাব দ্বিতীয়টোৰ পৰা প্ৰথমটো মাইনাছ কৰিলে কিমান পাব ষোল্লৰ পৰা বাৰ মাইনাছ কৰিলে আপোনালোকৰ চাৰি পাব আৰু এ এনৰ মানটো দিয়া আছে যিহেতু এইটো টু ফৰ্টি এইট ত' আমাক যিহেতু নাম্বাৰ উলিয়াবলৈছে দহ আৰু দুশ পঞ্চাছৰ ভিতৰত চাৰি গুণিত কেইটা আছে তো এটা চাব ফৰ্মুলাটো যিহেতু চেমেই হয় আপোনালোকৰ এ এন ইজ ইউকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি এ এনৰ মানটো টু ফৰ্টি এইট ইজকুৱেল টু এ মানটো বাৰ প্লাছ এন মাইনাছ ওৱানটো যিহেতু আমি উলিয়াব লাগিব ইন্টু ডি মানটো ডিফাৰেঞ্চটো চাৰি পাইছিলোঁ টু ফৰ্টি এইট ইজ ইউকুৱেল টু টুৱেলভ টুৱেলভ প্লাছ ফ'ৰ এন ফ'ৰ লগত এন মাল্টিপল কৰিলে ফ'ৰ এন হয় মাইনাছ আকৌ ফ'ৰ আৰু মাইনাছ ওৱানক যদি মাল্টিপল কৰোঁ তেন্তে মাইনাছ ফ'ৰে পাই যাম ত' ইয়াৰ পিছত ইয়ালৈ গৈছোঁ টু ফ'ৰ্টি এইট এ জোকুৱেলটো এইট প্লাছ এইট কেনেকৈ হৈছে আপোনালোকে চাব ইয়াতে বাৰৰ পৰা চাৰি বিয়ু হ'লে আপোনালোকৰ আঠ হ'ব আৰু ইয়াত যিহেতু ফ'ৰ এনটো আছে ফ'ৰ এনটো বঢ়াই দিছোঁ টু ফ'ৰ্টি এইট মাইনাছ এইট কৰিলে মানে এ জোকুৱেলটো কিমান হ'ব ফ'ৰ এন আৰু এনৰ মানটো যদি এইফালে এন টু এইফালে দিওঁ তেন্তে ওপৰত হ'ব টু ফৰ্টি যিহেতু টু ফৰ্টি এইটৰ পৰা এইট মাইনাছ কৰিলে টু ফৰ্টি আৰু তলত হ'ব ফ'ৰ ত' ফ'ৰেৰে টু ফ'ৰ্টি কৰিলে চাৰি ছয় গুণ চৌব্বিছ এটা জিৰ' ছিক্সটি বা যাব ত' ছিক্সটি হ'ল এন চোৱাৰ ত' ইয়াতে কি সুধিছিলে দহ আৰু দুশ পঞ্চাছৰ ভিতৰত চাৰি গুণিত কেইটা আছে ত' ষাঠিটা আছে দহ আৰু দহ আৰু দুশ পঞ্চাছৰ ভিতৰত অঁ ভিতৰত চাৰি গুণত ষাঠিটা আছে অপশ্যন ডি ইজ কাৰেক্ট ত' আপোনালোকৰ মাজলৈ এইকেইটা হোমৱৰ্ক দিছোঁ এইকেইটা হোমৱৰ্ক আপোনালোকে কমেণ্ট চেকশ্যনত জনাবলৈ নাপাহৰিব দি টেন টাৰ্ম অফ দি এ পি এইটো কৰাই দিছোঁ যিহেতু ফৰ্মুলাটো ছেমেই হ'ব হুইচ টাৰ্ম অফ দি এ পি টুৱেণ্টি ওৱান ফৰ্টি এইট ফৰ্টি টু ছিক্সটি থ্ৰী এইট্টি ফ'ৰ ডেজ ডে ডেজ ইজ টু টেন ত' এই দুটা কুৱেশ্যন আপোনালোকে কমেণ্ট ছেকশ্যনত এনচাৰটো দিব আশা কৰিছোঁ এই চিৰিজটোৰ পৰা আপোনালোকে বহুতো উপকৃত হ'ব বুলি তো যদিহে ভাল পাইছে তেন্তে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ সৈতে আৰু চেনেলটিত যদি প্ৰথমবাৰ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেলেগ দবাই ৰাখিবলৈ নাপাহৰিব যাতে আগন্তুক দিনলৈ এই ধৰণৰ ভিডিঅ'সমূহ পাই থাকে ত' বন্ধু বান্ধৱী ক'ল আকৌ এটি নতুন ভিডিঅ' লগ পাম ধন্যবাদ